প্ৰিয় দৰ্শক, শ্ৰীমদ ভাগৱত গীতাৰ কথা কেতিয়াও কৈ শেষ কৰিব নোৱাৰি। আপুনি যিমানেই জ্ঞান আহৰণ কৰিব বিচাৰিব সিমান জ্ঞান আপুনি পাব। এতিয়ালৈকে পৃথিৱীত যিমানবোৰ মহান গ্ৰন্থ আছে তাৰ ভিতৰত শ্ৰীমদ ভাগৱত গীতা সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ। আৰু বৰ্তমান সময়ত এই মহান গ্ৰন্থৰ মহান বাণীসমূহ অতিকৈ প্ৰাসংগিক। আপুনি যিমানেই এই বাণীসমূহ শুনিব সিমানেই প্ৰেৰণা পাব, উৎসাহ পাব। আজি মই আপোনালোকলৈ আন কেইটামান গীতাৰ মহান বাণী লৈ আহিছোঁ। এই বাণীকেইটা সদায় শুনক আৰু সদায় সুখত থাকক। স্মৰণ আৰু মৰণ, স্মৰণ আৰু মৰণ দুটা শব্দ, দুয়োটাই প্ৰায় একে যেন লাগে। কিন্তু যদি আপুনি আপোনাৰ জীৱনটোৰ আৰম্ভণিৰ পৰাই স্মৰণ কৰে, তেন্তে আপুনি কাক স্মৰণ কৰিব? তেওঁক যিয়ে আপোনাৰ জীৱনটো আনন্দেৰে উপচাই দিছে, আপোনাৰ জীৱনৰ প্ৰতিটো মুহূৰ্ত সুখেৰে ভৰাই দিছে, নে তেওঁৰ যিয়ে আপোনাৰ জীৱনটো দুখ কষ্টেৰে ভৰাই তুলিছে? যিয়েই নহওক কিয়, প্ৰকৃতিৰ নিয়ম অনুসৰি এই পৃথিৱীত যিয়েই আহিছে তেওঁতো এদিন যাবই লাগিব। কিন্তু যিয়েই কেৱল নিজৰ বাবেহে জীয়াই থাকে তেওঁৰ মৰণহে হয়, কিন্তু যিয়ে আনৰ বাবে জীয়াই থাকে তেওঁৰ সদায় স্মৰণ হয়। আৰু যাক স্মৰণ কৰা হয় তেওঁ মৃত্যুৰ পিছতো নমৰে। গতিকে আপুনি নিজেই বিচাৰ কৰক, আপুনি আপোনাৰ স্মৰণ হোৱাটো বিচাৰে নে মৰণ হোৱাটো বিচাৰে? সমস্যা আৰু আপোনাৰ চিন্তা, যেতিয়া আকাশ ক'লা মেঘে আৱৰে তেতিয়া কি হয় বাৰু? অন্ধকাৰ। সেই মেঘে কিছু সময় পিছত গৰজিবলৈ আৰম্ভ কৰে, বিজুলী মাৰিবলৈ আৰম্ভ কৰে, আৰু কিছু সময় পিছত বৰষুণ আৰম্ভ হয়। এনে পৰিস্থিতিত সকলো পশু পক্ষী নিজৰ নিজৰ ঘৰত প্ৰৱেশ কৰে, লুকাই যায়। পশু পক্ষীৰ লগতে মানুহেও নিজৰ ঘৰত প্ৰৱেশ কৰে। কিন্তু মাত্ৰ এবিধ জীৱ আছে যি মেঘৰ গৰ্জন, ধুমুহা, বৰষুণ সকলোকে হৰুৱাই দিয়ে, আৰু সেই জীৱবিধ হৈছে ঈগল, যি এই সমস্যাৰ পৰা বহু ওপৰত। এয়াই হৈছে হাৰি যোৱা আৰু জিকি যোৱাসকলৰ মাজৰ একমাত্ৰ পাৰ্থক্য। এই যুদ্ধ হাৰ আৰু জয়ৰ নহয়, এই যুদ্ধ হৈছে সমস্যা আৰু চিন্তাৰ বা বিচাৰ বিবেচনাৰ। যদি আপুনি আপোনাৰ চিন্তাৰ আকাৰ সৰু কৰে, তেন্তে সমস্যা সদায় ডাঙৰ হ'ব, আৰু যদি আপুনি ডাঙৰ চিন্তা কৰে, তেন্তে আপোনাৰ সমস্যা কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। গতিকে আপুনি নিজেই বিচাৰ কৰক, নিজেই বিচাৰ কৰি চাওক আপুনি কোনটো কৰিব। সম্বন্ধ, মানুহৰ জীৱন ঋতুৰ সমান। আজি গ্ৰীষ্ম, কাইলৈ বৰ্ষা, আৰু পৰহিলৈ শীত। সমস্যা এটা আহিলেই হ'ল মাত্ৰ আমি সলনি হৈ যাওঁ, অধীৰ হৈ পৰোঁ। নিজৰ আক্ৰোশ, নিজৰ ক্ৰোধ বা খঙৰ কাৰণে আমি সেই সকলোৰে লগতে সম্বন্ধৰ সূতাডাল ছিঙি পেলাওঁ যি আমাৰ আপোন। আমি চিন্তা নকৰাকৈ এনে পৰিস্থিতিৰ উৎপন্ন কৰোঁ আৰু ভাবোঁ যে সেই সকলো যেতিয়া আমাৰ আপোন, গতিকে আমি পিছত আকৌ মিলিব পাৰিম। কিন্তু এইখিনিতে মনত ৰাখিব যে এই কাম সদায় সম্ভৱ নহয়। নদীৰ উফন্দি উঠা ঢৌক সহ্য কৰে নদীৰ পাৰে, আৰু যদি নদীৰ পাৰটোৱে ভাঙি যায় তেতিয়া বানপানী হয়। আমাৰ সম্বন্ধও গাখীৰৰ নিচিনা, গাখীৰ তপতালে উতলি উঠে, কিন্তু তাত যদি অলপমানো নিমখ মিহলি হয় তেন্তে সেই গাখীৰ ফাটি যায়। মনত ৰাখিব, ফটা গাখীৰৰ লগত আপুনি যিমানেই কষ্ট নকৰক কিয়, তাৰ পৰা মাখন কেতিয়াও আশা কৰিব নোৱাৰি। সেয়েহে সম্বন্ধ সদায় চাই চিতিহে কৰিব লাগে বা ৰক্ষা কৰিব লাগে। এতিয়া আপোনাৰ ওপৰত, আপোনাৰ মতামত কি? বচন বা কথা, এবাৰ এজন মৌজুল বেপাৰী এখন চহৰলৈ গ'ল আৰু চহৰখনত মৌজুল বিক্ৰী কৰিবলৈ আৰম্ভ কৰিলে। কিন্তু কিছুদিনৰ ভিতৰতে সেই বেপাৰীজনে নিজৰ ব্যৱসায় সামৰি নিজৰ গাঁৱলৈ গুচি গ'ল। সেই চহৰখনলৈ আন এজন বেপাৰী গৈছিল যিয়ে জলকীয়া বিক্ৰী কৰিছিল, আৰু কিছুদিনৰ ভিতৰতে সেই বেপাৰীজন সেই চহৰখনত এজন ধনী ব্যৱসায়ী ৰূপে পৰিচিত হ'ল। ইয়াৰ কাৰণ কি হ'ব পাৰে বাৰু? মৌজুল অত্যন্ত মিঠা, তথাপি বেপাৰীজন সফল নহ'ল।
আনফালে জলকীয়া বিক্ৰী কৰা বেপাৰীজনে মানুহক জ্বলা বেছিও সফল হ'ল। ইয়াৰ কাৰণ হ'ল মানুহৰ মাত কথা ব্যৱহাৰ। মানুহৰ মিঠা মাত কথা ব্যৱহাৰেৰে তিতা বস্তু বিক্ৰী কৰিব পাৰি, আৰু যদি ব্যৱহাৰ তিতা হয় তেন্তে আপুনি মৌজোলতকৈ মিঠা বস্তু বিক্ৰী কৰিব নোৱাৰে। গতিকে জীৱনত সদায় মাত কথা ব্যৱহাৰ মিঠা কৰিবলৈ চেষ্টা কৰক, জীৱনটো সৰল হ'ব, সহজ হ'ব। এতিয়া সিদ্ধান্ত আপোনাৰ ওপৰত। সন্ধি বা মিত্ৰতা, আপুনি নিশ্চয় জানে যে গণিত কিমান মহান বিষয়। বিয়োগ আৰু বিয়োগ যদি মিলি যায় তেন্তে যোগ হয়, কিন্তু এই সংখ্যাৰ গণিত আৰু জীৱনৰ গণিতৰ মাজত বহুত ডাঙৰ পাৰ্থক্য আছে। বেয়া আৰু বেয়া যদি মিলি যায় তেন্তে সি কেতিয়াও ভাল হ'ব নোৱাৰে। যদি দুটা বেয়াই সন্ধি কৰে বা মিত্ৰতা কৰে তেন্তে সেই বেয়া অতি ভয়ংকৰ হয়। এনে পৰিস্থিতিত সেই মিত্ৰতাক বিচ্ছেদ কৰাটোৱেই শ্ৰেষ্ঠ। যদি খুটা এটা মাটিত সোমাই যায় আৰু তাক উঘালিবলৈ কঠিন হৈ পৰে তেতিয়া আপুনি কি কৰিব? আপুনি খুটাটোৰ ওপৰতে প্ৰহাৰ কৰি থাকিবনে? নিশ্চয় নকৰে, কাৰণ কেতিয়াবা মাটিত সোমাই পৰা খুটা এটা উঘালিবলৈ সেই খুটাটোৰ চাৰিওফালে থকা মাটিও খান্দিব লাগিব পাৰে। অৰ্থাৎ কাৰোবাৰ লগত সন্ধি বা মিত্ৰতা কৰাৰ আগত এবাৰ নিজেই বিচাৰ কৰি চোৱা উচিত, চিন্তা কৰি চোৱা উচিত। যদি আপুনি তাৰ ফলাফল ভয়ংকৰ বুলি গম পায় তেন্তে সেই সন্ধিক বিচ্ছেদ কৰাই শ্ৰেষ্ঠ। এই একেখিনি কথাকে আপুনি আপোনাৰ অভ্যাসৰ লগতো ৰিজাব পাৰে। যদি এটা বেয়া অভ্যাসে আপোনাৰ জীৱনত স্থান লয় তেন্তে সি আন এটা বেয়া অভ্যাসক আমন্ত্ৰণ জনাব আৰু তাৰ লগত মিত্ৰতা কৰিব, যিটো অতি ভয়ংকৰ। গতিকে তেনে অভ্যাসক আৰম্ভণিতেই ধ্বংস কৰা উচিত। গতিকে এতিয়া আপুনি নিজেই এবাৰ চিন্তা কৰক, বিচাৰ কৰক। ঈৰ্ষা, জ্বলন আৰু দ্বেষ, এইকেইটা মানুহৰ আটাইতকৈ ডাঙৰ শত্ৰু। কিন্তু কিয়? কাৰণ আমাৰ সকলোতকৈ ডাঙৰ শত্ৰু সেয়াই হয় যিয়ে আমাক সকলোতকৈ অধিক দুখ দিয়ে, হানি কৰে। আৰু আমাৰ সকলোতকৈ ডাঙৰ হানি হৈছে সময়ৰ হানি। সকলোৰে বাবে জীয়াই থকাৰ এক নিৰ্দিষ্ট সময় থাকে, কোনো অমৰ হৈ থাকিব নোৱাৰে। জ্বলন আৰু দ্বেষৰ কাৰণে আমি যি সময় নিজৰ বিকাশৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিলোহেঁতেন, সেই সময় আমি তেওঁলোকৰ বিষয়ে চিন্তা কৰাত ব্যৱহাৰ কৰোঁ যাৰ প্ৰতি আমাৰ ঈৰ্ষা আছে। জ্বলনৰ বা হিংসাৰ জুয়েই শত্ৰুতকৈ অধিক নিজক জ্বলায়। গতিকে নিজক জ্বলাই ধোঁৱালৈ পৰিৱৰ্তন কৰাটো কিমান উচিত! কাৰোবাৰ উন্নতি দেখি ঈৰ্ষা কৰাতকৈ কাৰোবাৰ মুখত হাঁহি অনাটোৱেই উচিত নহ'বনে? এবাৰ ঈৰ্ষা, জ্বলন, হিংসা, দ্বেষ ত্যাগ কৰি নিজক চাওকচোন, জীৱনটো কিমান সহজ হৈ পৰিব। এতিয়া সিদ্ধান্ত আপোনাৰ ওপৰত। এই সংসাৰত সকলোতকৈ ডাঙৰ কি? অভিমান আৰু বাহুবল নে বিশ্বাস আৰু আস্থা? নিশ্চিতভাৱে বাহুবলৰ মহত্বক নুই কৰিব নোৱাৰি। মানুহে নিজৰ বাহুবলেৰে এখন পৰ্বতকো পথাৰলৈ পৰিণত কৰিব পাৰে, সাগৰ শুকুৱাব পাৰে আৰু সেই স্থানত নৈ বোৱাব পাৰে। কিন্তু বাহুবলৰ আশ্ৰয় হৈছে বিশ্বাস। যদি মনত কোনো বিশ্বাস নাথাকে তেতিয়া বাহুবলৰ কোনো কাম নাথাকে। পাপৰ যিমানেই বাহুবল নাথাকক কিয়, যেতিয়া ধৰ্মৰ বিশ্বাসৰ সন্মুখীন হয় তেতিয়া বাহুবল হাৰি যায় আৰু জয়ী হয় বিশ্বাস, বিজয়ী হয় আস্থা। যদি আপুনি সত্য পথেৰে আগবাঢ়িছে আৰু আপুনি আপোনাৰ কৰ্মৰ ওপৰত আস্থা ৰাখিছে তেন্তে কোনো পাপীৰ বল শক্তিয়ে আপোনাক একো কৰিব নোৱাৰে। গতিকে আপোনাৰ চিন্তাৰ বিষয় কি হ'ব পাৰে বাৰু? শত্ৰু কোন, মিত্ৰ কোন? আপুনি কাক মিত্ৰ বা বন্ধু বুলি ভাবে? নিজকে এবাৰ প্ৰশ্ন কৰি চাওক। তেওঁক যিয়ে আপোনাৰ লগত মিঠা কথা কয়, আৰু কাক শত্ৰু বুলি ভাবে যিয়ে আপোনাৰ লগত কটু কথা কয়? কিন্তু মনত ৰাখিব যে শত্ৰুতা আৰু মিত্ৰতা মানুহৰ কথাৰ ওপৰত বিচাৰ কৰি নিৰ্ণয় কৰিব নোৱাৰি। কেতিয়াবা কেতিয়াবা মিঠা কথা কোৱাবোৰো আপোনাৰ শত্ৰু হ'ব পাৰে, আৰু কেতিয়াবা কটু কথা কোৱাজনো আপোনাৰ মিত্ৰ হ'ব পাৰে।
যেনেকৈ সুৰা বা মদ মিঠা হ'লেও শৰীৰৰ বাবে ক্ষতিকাৰক আৰু তিতা দৰৱ বা ঔষধ শৰীৰৰ বাবে লাভদায়ক। সেয়েহে কাৰোবাক শব্দেৰে নহয় কৰ্মেৰেহে চিনিবলৈ চেষ্টা কৰক, কাৰণ মানুহৰ কৰ্মই হৈছে পৰিচয় যে তেওঁ কাৰোবাৰ শত্ৰু নে মিত্ৰ। কথাখিনি মনত ৰাখিব আৰু এবাৰ নিজেই চিন্তা কৰি চাব। মানুহৰ জীৱনত দুটা সম্বন্ধ অধিক মহত্বপূৰ্ণ, কাৰণ দুয়োটা সম্বন্ধই হৃদয়ৰ লগত জড়িত। এটা হ'ল শত্ৰুতা, আনটো হ'ল মিত্ৰতা। হৃদয়ৰ লগত জড়িত মিত্ৰতা আৰু শত্ৰুতা আমাৰ বচন অৰ্থাৎ কথা বতৰাৰ পৰা জন্ম হয়। যেতিয়া সফলতাৰ কাৰণে আমি অধিক উৎসাহিত হৈ থাকোঁ অথবা কোনো এক ক্ষতিৰ কাৰণে আক্ৰোশত থাকোঁ বা খঙত থাকোঁ, সেই সময়ত আমাৰ কথাৰ ওপৰত আমাৰ নিয়ন্ত্ৰণ নাথাকে। এনে পৰিস্থিতিত আমি এনেকুৱা কিবা কৈ পেলাওঁ যে সন্মুখত থকা ব্যক্তিগৰাকীয়ে সেয়া আমাৰ অহংকাৰ বুলি ভাবি মিত্ৰতা ভংগ কৰে, অথবা এয়া এক অপমান বুলি ভাবি আমাৰ লগত শত্ৰুৰ দৰে ব্যৱহাৰ কৰে। ক্ৰোধ বা খং সেই উতলা পানীৰ সমান, যে শত্ৰুক জ্বলাব পাৰে বা নোৱাৰে, কিন্তু নিজক ভাপলৈ পৰিৱৰ্তন কৰি নিশ্চয় নষ্ট কৰি থাকে। সেয়েহে বচন বা কথা কোৱাৰ আগত হৃদয়েৰে জুখি চোৱা উচিত, কাৰণ কোনো এক মুহূৰ্তত কোৱা কথা জনম জনমলৈ শাস্তি হিচাপে চিহ্নিত হ'ব পাৰে। গতিকে নিজেই বিচাৰ কৰি চাওক উত্তম কি, শ্ৰেষ্ঠ কি। আপুনি কেতিয়াবা চুম্বক দেখিছেনে? নিশ্চয় দেখিছে। কেনেকৈ চুম্বক লোহাৰ প্ৰতি আকৰ্ষিত হয় আৰু কেনেকৈ লোহাক নিজৰ প্ৰতি আকৰ্ষিত কৰে, কাৰণ চুম্বকৰ স্বভাৱতেই আকৰ্ষণ আছে। তেনেদৰে আমাৰ সকলোৰে ভিতৰত তেনেকুৱা এক চুম্বক আছে, আৰু সেয়া হৈছে বিচাৰৰ চুম্বক বা চিন্তাৰ চুম্বক, যিয়ে সদায় নিজৰ নিচিনা বিচাৰকেই আকৰ্ষিত কৰে। আমি শস্যৰ বাবে যি বীজ সিঁচো তাৰেই শস্য পাওঁ, ঠিক সেইদৰে আপুনি যি ভাবিব সেয়াই পাব। সাধুৱে কেৱল ঈশ্বৰৰ নাম জপ কৰে আৰু তেওঁলোকে ঈশ্বৰকে পায়, অৰ্থাৎ ফল আপোনাৰ চিন্তা বা বিচাৰৰ ওপৰত নিৰ্ভৰ কৰে। নিয়ৰৰ টোপাল যদি কলপাতত পৰে তেন্তে সেয়া কপোৰলৈ পৰিণত হয়। শামুকৰ মুখত পৰিলে মুকুতা, সাপৰ মুখত পৰিলে সেয়া বিষ হৈ পৰে। টোপাল একেটাই কিন্তু লক্ষ্যস্থান ভিন্ন, কাৰণ তাক আকৰ্ষিত কৰাসকলৰ ব্যৱহাৰ ভিন্ন। সেয়েহে এয়া আপোনাৰ ওপৰত নিৰ্ভৰ কৰে যে আপুনি ভৱিষ্যতে বিষ বাছি ল'ব নে অমৃত। মনত ৰাখিব, আপুনি সেয়াই পাব বা হ'ব যি আপুনি বিশ্বাস কৰে। আপোনাৰ বিশ্বাসেই নিৰ্ধাৰণ কৰিব আপুনি বিষ পাব নে অমৃত। সেয়েহে সদায় ইতিবাচক চিন্তা কৰক আৰু ফলো আপুনি ইতিবাচকেই পাব। আপোনাৰ মতামত কি হ'ব নিজেই বিচাৰ কৰক। অপৰাধ এনেকুৱা এটা ভাৱনা যাৰ বাবে সংসাৰত কেৱল দুখেই দুখ বিয়পি থাকে। আমি সকলোৱে অপৰাধীক ঘৃণা কৰোঁ, বেয়া পাওঁ, কিন্তু কেতিয়াবা চিন্তা কৰিছেনে যে কোনো এগৰাকী ব্যক্তি জন্মতেই অপৰাধী নহয়? তেন্তে ইয়াৰ কি কাৰণ হ'ব পাৰে যে ব্যক্তি ইমানেই বেয়া কাম কৰে যে তাৰ সীমা পাৰ হৈ যায়? কাৰণ হৈছে কামনা। যদি কামনা নিয়ন্ত্ৰিত কৰিব পৰা নাযায়, যদি কামনা পূৰ্ণ কৰাৰ বাবে পৰিশ্ৰম কৰা নাযায়, তেতিয়া সেই কামনা তৃষ্ণালৈ পৰিণত হয় আৰু তৃষ্ণা লালসালৈ, আৰু লালস চল চাতুৰীলৈ পৰিণত হয়। চল চাতুৰী অহাৰ লগে লগে মানুহে অপৰাধৰ পৃথিৱীত খোজ পেলায়। সেয়েহে এয়া অতি আৱশ্যক যে মনৰ কামনাৰ ওপৰত নিয়ন্ত্ৰণ ৰাখক। যদি মনৰ ওপৰত নিয়ন্ত্ৰণ থাকে তেন্তে অপৰাধৰ ওপৰত নিয়ন্ত্ৰণ নিজে নিজেই আহি যাব। এতিয়া এয়া আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব যে আপুনি কি কৰিব। ধন্যবাদ।